এভরিওয়ান, ওয়েলকাম টু মাই চ্যানেল। আৰু এয়া চলি আছে আমাৰ পেকিং, কাৰণ আজি আমি উভতিম ঘৰলৈ। এই তিনিটা দিন দাৰ্জিলিঙত থাকি খুব বেছি এনজয় কৰিলোঁ, বহুত ভাল লাগিল। আৰু এয়া যোৱাৰ আগতে আপোনালোকক ভালকৈ দেখাই লৈছোঁ আমাৰ এই তিনিদিনৰ বাসস্থানখন। আজি পুনৰ NGPলৈকে এতিয়া গৈ আছোঁ গাড়ীৰে, আৰু আমি গৈ আছোঁ ঘুম মিৰি পথেৰে। আৰু গৈ থাকোঁতে এখন ইমান ধুনীয়া ঠাই পালোঁ য'ত মানে নৰৈ নোৱাৰিলোঁ, ইমান ঠাণ্ডা, খুব বেছি ঠাণ্ডা। ইয়াত একেবাৰে মানে ক'ব নোৱাৰি, মানে ভাষাহীন, মানে ইমানেই ঠাণ্ডা ইয়াতে। তথাপি মানে আমি ইয়াতে নোৰোৱাকৈ থাকিব নোৱাৰিলোঁ, ইমান ধুনীয়া জেগা, ইমান শান্তিপূৰ্ণ পৰিৱেশ। আৰু এই ঠাইখনৰ নাম হৈছে লেপচা জগত। আৰু এই লেপচা গাঁওখন দাৰ্জিলিঙৰ ওচৰতে সুখী পুখুৰীত অৱস্থিত। চাৰিওফালে পাহাৰৰ ঢালত অৱস্থিত এই ঠাইখন ৰড'ডেনড্ৰন আৰু ওক গছৰে আবৃত। বিশ্বাস কৰক, মই কোনোদিন জুই নোপোৱাওঁ, মই বেয়া পাওঁ, কিন্তু তাতে দেখিলোঁ জুই পুৱাই আছে মানুহবিলাকে। মই ৰ'বই নোৱাৰিলোঁ, জুই কৰা দেখি পটককৈ গৈ জুই পুৱাব আৰম্ভ কৰিলোঁ। ভাবিব পাৰে কিমান বেছি ঠাণ্ডা আছিল, লগতে ভালো লাগিলে কাৰণ বহুত ধুনীয়া পৰিৱেশ। यहाँ से नीचे आपको संदकपुर जाने वाला रोड दिखता था ना यहाँ से, लेकिन अभी फॉगी के कारण से नहीं दिख रहा। संदकपुर मतलब संदकपुर, हम लोग इधर संदकपुर जो बर्फ गिरता है ना, हाँ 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 वो जगह संदकपुर। एक मिनट में गाड़ी दिख रही है। ये आपकी जगह है संदकपुर जाने का, ये नीचे रोड से संदकपुर जाते हैं और इधर में बर्फ गिरता है। अभी फॉग बहुत ज़्यादा है इसलिए रास्ता को देख नहीं पा रहे, नहीं तो इधर से ही सनकपुर दे जाते हैं। व्हाट अ ब्यूटीफुल व्यू। গাড়ীত বহি বহি ভাগৰ লাগি গ'ল। আমাৰ ইয়ালৈকে আহি পাওঁতে এতিয়া 1:30 বাজিলে, মানে 11:00 ওলাইছিলোঁ, 1:30 বাজিলে, মানে 2.5 ঘণ্টা হৈ গ'ল। আৰু এতিয়া ভাত খোৱাৰ টাইম হৈ গ'ল। ভাত খোৱাৰ বাবে এখন বহুত ধুনীয়া ঠাইত নামিলোঁ ইয়াতে। এই ঠাইখনৰ নাম হৈছে গোপালধাৰা টি ষ্টেট। যিখন হোটেলত আমি খাবলৈ সোমাইছিলোঁ সেইখন ঠাই ভিডিঅ' বনোৱা নহ'ল, পাহৰিলোঁ। খোৱাত মানে ইমানেই ব্যস্ত হৈ গ'লোঁ, ইমান ভোক লাগিছিলে, কিন্তু খাই পেলাই বহুত ভাল লাগিলে, ভাত খাজ খুব তৃপ্তি অনুভৱ কৰিলোঁ। আৰু শেষত আমাৰ এই যাত্ৰাৰ একেবাৰে অন্তিম ঠাইখনত আমি উপস্থিত হৈছোঁ, আৰু এয়া হৈছে মিৰিক লেক। লুমিং পাহাৰৰ কোলাত থকা ই এক আকৰ্ষণীয় পৰ্যটনথলী। আৰু মিৰিক লেকৰ মাজেৰে এইখন গৈছে এখন ফুটব্ৰিজ, যি ইপাৰ সিপাৰ কৰিব পাৰে। আৰু এই ফুটব্ৰিজৰ থিয় হৈ বহুত ধুনীয়া ভিউ মানে পাব পাৰি, খুব ধুনীয়া পৰিৱেশ। ইয়াত যিখিনি সময় থাকিলোঁ আমাৰ খুব ভাল লাগিলে। এয়া চাচোন কিমান ধুনীয়া এক মানে পৰিৱেশ, ইমান ধুনীয়া এটা ভিউ। আৰু আপোনালোকে জানেনে এই লেকটোক সুমেন্দু লেক বুলিও কোৱা হয়। আৰু এনেদৰে এটা সপ্তাহৰ ধুনীয়া কিছুমান মুহূৰ্তলৈ, কিছুমান স্মৰণীয় দিন লৈ আমি এতিয়া উভতিছোঁ নিজৰ ঠাই, নিজৰ ঘৰখনলৈ। আৰু এয়া হৈছে বন্দে ভাৰত এক্সপ্ৰেছ। আমাৰ ট্ৰেইন আছিলে 6 বজাত, গতিকে ট্ৰেইন আহি পালে এতিয়া আমি বস্তু বাহানি লৈ উঠিম এতিয়া। আৰু ইয়াতে বন্দে ভাৰত এক্সপ্ৰেছখন কেনেকুৱা, কি কেনেকুৱা ধৰণৰ সুবিধা সকলোকে দেখুৱাম, চাই থাকক।
নিউ জলপাইগুড়ি স্টেশনের পর উঠা সকল যাত্রীক স্বাগত জানাইছে। পরবর্তী স্টেশন নিউ কোচবিহার। अगला स्टेशन न्यू कोस्ट है। नंबर ना 33-34। यस। ठीक है आपका भी। नेक्स्ट स्टेशन इज न्यू कोस्ट। আর ইয়াতে আছে এক বিশেষ সুবিধা, আমি বহা চিক্ষ আমি যোনফালে মন করো সেইফালে আমি ঘুরাই যাব পারো। এয়া চাওক চিকখন ঘুরাই আছে প্রতিদেবে, কোনফালে ঘুরাবে একো ঠিক করিব পারা নাই, ঠিকই করিব পারা নাই। আমার ব্রেকফাস্ট আর চাচুন কিমান কি দিছে ইয়াতে, বাপরে মইতো খাই শেষ করব নো। আৰু 10 মিনিটৰ পিছত আমি গুৱাহাটী ষ্টেচন পাই যাম। আৰু এটা সুন্দৰ যাত্ৰাৰ ইয়াতে সামৰণি পৰিলে। থেংক ইউ ফৰ ৱাচিং। Stay tuned till the next.